যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টিত ক্লাছ 9 আৰু 10ৰ হাফ ইয়াৰলি এক্সামৰ 2023-24 চনৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ প্ৰগ্ৰেমখন তোমালোকৰ বাবে লৈ আহিছোঁ। ভিডিঅ'টি শেষলৈকে চাই থাকিবা। তোমালোকৰ পৰীক্ষাসমূহ আৰম্ভ হ'ব 20/9/2023 ৱেডনেছডে'ৰ দিনাখনৰ পৰা, আৰু ক্লাছ 10ৰ পৰীক্ষাসমূহ মৰ্ণিং শ্বিফ্টত আছে, ৰাতিপুৱা 9 বজাৰ পৰা 12টা বজালৈকে, আৰু ক্লাছ 9ৰ পৰীক্ষাসমূহ আছে 12:30ৰ পৰা 3:30লৈকে। 20/9/2023 ৱেডনেছডে'ৰ দিনাখন ক্লাছ 10ৰ মৰ্ণিং শ্বিফ্টত অৰ্থাৎ ৰাতিপুৱা 9 বজাৰ পৰা ইংলিছৰ পৰীক্ষা আছে, আৰু ক্লাছ 9ৰ 12:30ৰ পৰা আছে ইংলিছৰ পৰীক্ষা। নেক্সট 21/9/2023 থাৰ্ছডে'ৰ দিনাখন ক্লাছ 9ৰ MIL ছাবজেক্টৰ পৰীক্ষা আছে। MIL মানে হৈছে যাৰ যিটো মিডিয়াম, অসমীয়া হওক, বেংগলী হওক, হিন্দী হওক, ইয়াৰে পৰীক্ষাসমূহ আছে ক্লাছ 10ৰ আছে মৰ্ণিং শ্বিফ্টত। নেক্সট 22 তাৰিখে তোমালোকৰ পৰীক্ষা নাই। 23/9/2023 ছেটাৰডে'ৰ দিনাখন ক্লাছ 9ৰ আছে 12:30ৰ পৰা ছ'চিয়েল ছায়েন্সৰ পৰীক্ষা, আৰু ক্লাছ 10ৰ মৰ্ণিং শ্বিফ্টত আছে ৰাতিপুৱা 9 বজাৰ পৰা ছ'চিয়েল ছায়েন্সৰ পৰীক্ষা। নেক্সট তোমালোকৰ 24 তাৰিখ আৰু 25 তাৰিখ এই দুটা ডেটত পৰীক্ষা নাই। 26/9/2023ৰ টিউজডে'ৰ দিনাখন পৰীক্ষা আছে তোমালোকৰ, ক্লাছ 9ৰ আফটাৰনুন শ্বিফ্টত আছে জেনেৰেল মেথমেটিক্সৰ পৰীক্ষা, আৰু ক্লাছ 10ৰ মৰ্ণিং শ্বিফ্টত আছে জেনেৰেল মেথমেটিক্সৰ পৰীক্ষা। নেক্সট 28/9/2023 থাৰ্ছডে'ৰ দিনাখন ক্লাছ 9ৰ আফটাৰনুন শ্বিফ্টত আছে জেনেৰেল ছায়েন্সৰ পৰীক্ষা, মৰ্ণিং শ্বিফ্টত আছে ক্লাছ 10ৰ জেনেৰেল ছায়েন্সৰ পৰীক্ষা। তোমালোকৰ শেষ হ'ব পৰীক্ষা 29/9/2023 ফ্ৰাইডে'ৰ দিনাখন, সেইদিনাখন ক্লাছ 9ৰ 12:30ৰ পৰা ইলেক্টিভৰ যিয়ে যিটো ছাবজেক্ট লৈছা, জিঅ'গ্ৰাফী হওক বা সংস্কৃত হওক, এডভান্স মেথমেটিক্স, ইলেক্টিভ ছাবজেক্টসমূহৰ পৰীক্ষা হ'ব, আৰু মৰ্ণিং শ্বিফ্টত আছে ক্লাছ 10ৰ ইলেক্টিভ ছাবজেক্টসমূহৰ পৰীক্ষা। আৰু তলত লিখা আছে দ্য এক্সামিনেশ্যন ফিজ শ্বুড নট এক্সিষ্ট ₹120 অনলি পাৰ ষ্টুডেণ্ট, ৱেৰ ₹72 অনলি উইল বি ডিপ'জিটেড অন DLIEC'চ একাউণ্ট এণ্ড ৰিমেইনিং 48 অনলি স্পেণ্ড বাই দ্য স্কুল। হয়তো তোমালোকৰ পৰীক্ষাত পইচা দিব লাগিবও পাৰে, গতিকে তোমালোকে স্কুলত সুধি ল'বা, সুধি লৈ এইখিনি তোমালোকে স্কুলত তোমালোকক বুজাই দিব। আৰু PDFটো যদিহে লাগে ডেছক্ৰিপশ্যনত থকা হোৱাটছএপ গ্ৰুপত জইন হৈ ল'বা, তাত তোমালোকে PDFটো পাই যাবা।